তিনিটা কথাৰে মই সামৰণি মাৰিম এপ্ৰিল মাহৰ পৰা অসমৰ চৰকাৰী যিকোনো নটিফিকেশ্যন ইংৰাজীৰ লগতে অসমীয়া ভাষাটো আমি প্ৰকাশ কৰিম লাহে লাহে এপ্ৰিলৰ পৰা গতি ল'ব 3 মাহ সময় লাগিব সেপ্টেম্বৰ মাহত আমি এছেম্বলিত এখন আইন আনিম যে অসমৰ বহুকেইটা ৰাজহ খণ্ডত অকল খিলঞ্জীয়া মানুহে মাটি কিনা বেচা কৰিব পাৰিব আৰু এখন আমি ইয়াতে সিদ্ধান্ত আনিছোঁ ইণ্টাৰ ৰিলিজিয়ন ল্যান্ড ট্ৰান্সফাৰ সৰকাৰ বা মুখ্যমন্ত্ৰীৰ অনুমোদনতহে হ'ব পাৰিব হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰা মুছলমানে হিন্দুক মাটি বিক্ৰী কৰা এইটো সৰকাৰ বা মুখ্যমন্ত্ৰীৰ অনুমোদনতহে হ'ব পাৰিব তাৰ বিষয়েও বাজেটত আমি কৈছোঁ এটা সৰু কথা কিন্তু বহুতখিনি সুবিধা হ'ব কেতিয়াবা ঘৰতে সৰু মিঠাতেলৰ ঘানি মিল এটা বহাবৰ কাৰণেও আমাৰ ল'ৰা ছোৱালী ৰেভিনিউ ডিপাৰ্টমেণ্টত অহা যোৱা কৰি থাকিব লাগে ল্যান্ড ক্লাছিফিকেশ্যন চেঞ্জৰ কাৰণে সেইকাৰণে ক্ষুদ্ৰ উদ্যোগীসকলক এইবাৰ আমি কৈছোঁ তোমালোকে মাত্ৰ ফিজটো জমা দি দিবা ল্যান্ড ট্ৰান্সফাৰ উইল বিকাম অট'মেটিক তেনেকৈ অইল ইণ্ডিয়া লিমিটেডেও খেতিৰ মাটিত তেল উলিয়াই আছে তেওঁলোককো আমি কৈছোঁ যে আপোনালোকে পইচাটো জমা দিলেই মাটিটো কমাৰ্চিয়েল হৈ যাব কিন্তু খেতিৰ মাটিত আপোনালোকে তেল উলিয়াই থাকিব নালাগে সেই ধৰণে যদি কোনোবাই সোলাৰ কৰিব খোজে নিজৰ ঘৰৰ মাটিত তাৰো আমি অট'মেটিক তেওঁলোকক ল্যান্ড ট্ৰান্সফাৰৰ অনুমতি দিম বিপ্লৱ কমিটি আয়োগৰ পৰামৰ্শ মতে সত্ৰ আয়োগ গঠন কৰা হ'ব সত্ৰ আয়োগ ষ্টেটুটৰী হ'ব আসাম ৰেভিনিউ বোৰ্ডৰ সম্পূৰ্ণ পাৱাৰ থাকিব ডিসি সকলে সত্ৰৰ মাটিৰ ক্ষেত্ৰত ডিসিজ উইল বি সাবঅৰ্ডিনেট টু দা সত্ৰ আয়োগ অৰ্থাৎ ডিসি সকলে সত্ৰৰ মাটিৰ ক্ষেত্ৰত সত্ৰ আয়োগৰ অধীনতহে কাম কৰিব পাৰিব নিজা সিদ্ধান্ত ল'ব নোৱাৰিব সত্ৰ বোৰ্ডখনে অসমীয়াত আয়োগো হ'ব পাৰে তাৰ পিছত ইয়াত আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে চৰ অঞ্চলৰ মাটি জৰীপ কৰাৰ সিদ্ধান্ত লোৱা হৈছে আবলটনৰ সিদ্ধান্ত লোৱা নাই জৰীপ কৰাৰ সিদ্ধান্ত লোৱা হৈছে চৰ অঞ্চলৰ মাটি জৰীপ কৰিলে গভৰ্ণমেণ্টৰ ল্যান্ড বেংক বহুত বৃদ্ধি পাব নেপিয়াৰ ধৰণৰ গ্ৰাছৰ যিবোৰ আমি কথা কৈছোঁ আমি বহুতবিলাক কাম কৰিব পাৰিম কাৰণ আজি বহু মাটি কোনো হিচাপ নোহোৱাকৈ একাংশ মানুহৰ হাতত আছে মেজৰ এনাউন্সমেণ্টত মই 6-7টা কথা আপোনালোকক ক'ব খুজিছোঁ মেডিকেল কলেজত যি নতুন ল'ৰা ছোৱালী আহিব তেওঁলোকক এইবাৰ আমি নাৰ্ছিং হোমৰ পৰিৱৰ্তে মেডিকেল কলেজতে ৰাখিব খুজিছোঁ গাড়ী লোনো দিম ঘৰৰ লোনো দিম প্ৰফেচাৰখিনিক পোষ্ট নাথাকিলেও আমি প্ৰমোশ্যন দিয়াৰ ব্যৱস্থা কৰিম তেওঁলোকক নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ছেমিনাৰত আমি যোৱাৰ ব্যৱস্থা কৰি দিম দুটা মেজৰ এনাউন্সমেণ্ট আমি অসমত বৰ্তমান গোটেই ভাৰতত কেন্সাৰ ট্ৰিটমেণ্টৰ প্ৰটন থেৰাপি মেচিন এপল হস্পিটালত আছে আৰু বোম্বাই টাটা মেমৰিয়েলত আছে গভৰ্ণমেণ্ট ছেক্টৰত ভাৰতৰ ভিতৰতে প্ৰথম প্ৰটন থেৰাপি প্ৰটন বিম থেৰাপি উইল কাম টু গুৱাহাটী সেকেণ্ড অসমে নিজা এটা উপগ্ৰহ লঞ্চ কৰিব উই আৰ গোয়িং টু লঞ্চ এ ছেটেলাইট ইন এছ'চিয়েশ্যন উইথ ইছৰো এই ছেটেলাইটটো ভাৰত বা পৃথিৱীত ঘূৰি নাথাকে ছেটেলাইট আমি বহুত দেখিছোঁ কিন্তু এই ছেটেলাইট যেহেতু এটা নিৰ্দিষ্ট গতিপথত ঘূৰি থাকে অসমত সি নাথাকে কিন্তু অসমৰ আকাশত যদি আমাৰ এটা ছেটেলাইট এনি টাইম উৰি থাকে বাংলাদেশী এজন আহিলেও ছেটেলাইটটোৱে আমাক ক'ব পাৰিব ব্ৰহ্মপুত্ৰৰ বানপানীৰ বিষয়ে অৰুণাচলত পানী থাকোঁতে আমাক ক'ব পাৰিব আৰু এই ছেটেলাইটটো যদি আমি পাওঁ তেতিয়াহ'লে খেতিৰ ওপৰত বতৰ কেনেকুৱা হ'ব 3 মাহ আগতে আমাক ক'ব পাৰিব So Assam will be the first state in our country to have our own satellites. Finally, আমি আৰু দুটা নতুন কাম কৰিব খুজিছোঁ যিটো আগত কৰ্ণাটকে এনাউন্স কৰিছে নেটফ্লিক্স দেখিছে কিন্তু নেটফ্লিক্সৰ দৰে আমি অসমৰ এটা OTT প্লেটফৰ্ম বনাব খুজিছোঁ যাতে ভূপেন হাজৰিকা জয়ন্ত হাজৰিকা ডক্টৰ বেজবৰুৱাৰ পৰা আৰম্ভ কৰি অসমৰ সকলো সাংস্কৃতিক সম্পদ এই OTT প্লেটফৰ্মত আমি সংৰক্ষণ কৰিব পাৰোঁ আসাম উইল বি দ্য ফাৰ্ষ্ট ষ্টেট অৰ মে বি ছেকেণ্ড কাৰণ কৰ্ণাটকে এনাউন্স কৰিছে আমিও এনাউন্স কৰিছোঁ কোন আগত কৰিব পাৰে নাজানো কিন্তু আসাম উইল বি দ্য ওৱান অফ দ্য ফাৰ্ষ্ট ষ্টেট টু হেভ আৱাৰ অ'ন OTT প্লেটফৰ্ম যাতে আমি অসমৰ কলা সংস্কৃতিক আমি সংৰক্ষণ কৰিব পাৰোঁ
ছেটেলাইটে হওক, প্ৰটনে হওক, আমাৰ নিজৰ OTT প্লেটফৰ্মে হওক, এই গোটেই বাজেটখন আপোনালোকে যেতিয়া চাব, তেতিয়া ভৱিষ্যতৰ এখন অসমৰ কল্পনা পাব, যিখন অসম ভাৰতৰ বৌদ্ধিক, অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক নেতৃত্ব ল'ব। তেনেকুৱা এখন অসমৰ ভৱিষ্যত, অসমৰ স্বপ্নৰে আমি এইবাৰৰ বাজেটখন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ। কোনো নতুন টেক্স নাই, বৰঞ্চ চাহ উদ্যোগক কেঁচা পাতৰ ওপৰত যি কৰ আৰোপণ কৰা হয়, তাক আমি 2 বছৰৰ কাৰণে ৰেহাই দিছোঁ। মাহত 15,000 টকালৈকে উপাৰ্জন কৰা সকলো ব্যক্তিক আমি প্ৰফেশ্যনেল টেক্সৰ পৰা ৰেহাই দিছোঁ। এতিয়া দোকান পোহাৰত কাম কৰা আমাৰ কৰ্মচাৰীসকলে প্ৰফেশ্যনেল টেক্স দিব নালাগিব, কাৰণ সকলোৰে দৰমহা প্ৰায় 15,000ৰ তলত, তাৰো সুবিধা পাব। প্ৰাদেশিকৰণসকলৰ লগতে গাঁওবুঢ়াৰ দৰমহা বৃদ্ধি, আমাৰ আশা অংগনবাড়ীৰ দৰমহা বৃদ্ধি, তাৰ লগত বাণীকান্ত কাকতি কম্পিউটাৰ লিটাৰেচিত কাম কৰা লোকসকলৰ প্ৰতিও দৰমহা বৃদ্ধি, 60 বছৰলৈকে চাকৰি, ফুল মেডিকেল ৰিইম্বাৰ্চমেণ্ট, আমি ৰাইজে ভোগ কৰি থকা বহুতবোৰ সমস্যা, কৰ্মচাৰীসকলৰ OPSৰ সমস্যা, বহুতবোৰ সমস্যা আমি এই বাজেটৰ জৰিয়তে দূৰ কৰাৰ বাবে প্ৰচেষ্টা কৰিছোঁ। এখন নতুন অসমৰ সপোনেৰে অত্যন্ত শক্তিশালী বাজেট এখন আগবঢ়োৱাৰ বাবে নিৰ্বাচনৰ বছৰতো আমি আমাৰ লক্ষ্যৰ পৰা বিচলিত নহয়, দূৰলৈকে চিন্তা কৰিব পৰা এখন বাজেট উপস্থাপন কৰাৰ বাবে মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। You have presented the government a very futuristic budget, and it is a budget of many firsts in the country as well. It's a budget which looks at technology and future. How could you sum up? You have to sum up and what is given to the entire country? You see, whenever election come, a political party always presents a budget which is more beneficiary driven. We are continuing our effort to empower poor and middle class, but at the same time we have not deviated from our strong commitment to make Assam one of the front-running state in our country. In this budget we have announced a proton beam therapy so that Assam can become a place for medical tourism. After our effort to set up 17 hospitals with Tata, this is the next step which we have taken, and this is one of the first in the country. We have spoken about launching a satellite of our own. Because Assam is a flood-prone state, we need a satellite which is dedicated and which run within the geographical territory of Assam. We have announced that in association with Indian Space Research Organization, we will launch a Assam-specific satellite so that we can manage our border well, we can contribute in the farming sector, we can also predict floods. We have also announced to Assam, we want to take Assam as an emerging soft power. That is why we have also announced OTT platforms of our own. We have also spoken to convert Assam to a carbon economy. Many countries in the world produce carbon, but they can invest in green power in Assam so that their carbon offset they can get in Assam. So that will make Assam a next industrial destination. Overall, our contribution into the national GDP now in percentage terms over and above the national GDP. If nation's GDP is growing at 9%, Assam is growing at 13%. Our capital expenditure has increased from in last 10 years from mere 3,000 crores to total 25,000 crores this year. So we are growing at a very fast pace. While dealing with human, we have not forgetting about our
wildlife. We have announced many fast, like insulating our power cables so that animal doesn't killed in those kind of accident. We have spoken about Napier gas so that we can give fodder to the elephant, so that we can eliminate human-element conflict. So many fast in the budget. We want to take Assam into that direction, and I hope that we will be able to fulfill our commitment. Sir, regarding the land you have mentioned one thing, can you just regarding the land you have mentioned? Landot এইটো হ'ব যে অসমৰ selected revenue blockত we have tried to implement the recommendation of Justice Biplab Sharma Committee in regards to the clause 6 of Assam Accord. Under this, we will ensure that in selected revenue blocks, only indigenous people of Assam can indulge in sale and purchase of lands. So that was one of the recommendation which we have accepted. Sir, about the interreligious purchase of land, can you just elaborate? Assam is a very sensitive state. We want to avoid all kind of communal disturbances. So we have banned inter-religion transfer of land in last year in view of certain difficult situation. But those kind of ban cannot continue under the Constitution of India. So we have allowed now inter-religious sale and purchase of lands, but that will only happen with the approval of state government, so that we can specifically consider, scrutinize each and every proposals, and thereafter we can allow. Sir, the artificial intelligence also is setting up AI-powered smart house. Yes, we want to create 100 villages which will be AI powered, drone technology. So if you look, we are talking about carbon neutral economy. We have taken about AI neutral, AI driven smart village. We have spoken about bamboo city, that in Guwahati here from onwards, whoever construct any building, they have to have 5% component of bamboo. So we are bringing many fast, so that we can harness Assam and we can convert Assam as a sustainable economy. So we want to convert Guwahati as a bamboo city. We have also spoken about metro inland water transport, that there will be the new water metro, new terminal we are doing at Sukleshwar. From there, through water metro, we will be able to go to the airport. We are also will now engage a consultant to connect Guwahati airport from Khanapara veterinary field through the ropeway. So Varanasi has already done that project. We want to follow that. So you will see many fast. So tomorrow I am going to speak in assembly, then I will be able to throw many lights. But there are many things. The main point that in spite of election, our budget shows that how much confident we are. So this budget is reflections of our confidence, our emergence into the national scenario. In a way, this budget reflects resurgence of Assam. You have also said that the SAR areas, land in SAR areas will be surveyed. So are you also trying to free it from the classes of That is not the commitment. What we have said, that so far the SAR area lands has been actually controlled by the matabbars. Poor and downtrodden people doesn't have any land rights. So there are two kind of situation will emerge. Once you settle the SAR area, there will be, even if you decide that you will give poor and downtrodden land as per the land policy, there will be a huge surplus of land banks. So that can be utilized for green economy. You can put solar, you can create Napier. So lots more opportunity will emerge. You can adopt modern cultivation, many things. So our idea is to ensure social justice, give the land to poor and downtrodden, but 2/3 of the SAR area lands will be released for future government activities. So, but while doing so, our commitment is now only for survey.
On settlement, we will speak to all Assam Students Union, Assam Sahitya Sabha. We will take everybody into confidence. So today we are not discussing about settlement. We are discussing only about survey and future possibility which we have never unlocked. So, আমি আপোনালোকে জানে যে যেটো কৃত্ৰিম উপগ্ৰহ আকাশলৈ নিক্ষেপ কৰা হয় সেই কৃত্ৰিম উপগ্ৰহবিলাক সমগ্ৰ বিশ্বত তেওঁলোকে ঘূৰি থাকে বা ভাৰতত ঘূৰি থাকে গতিকে সৌৰজগতত যেনেকৈ গ্ৰহ উপগ্ৰহই বিৱৰ্তন কৰি থাকে কৃত্ৰিম উপগ্ৰহ এটাইও তেওঁক দিয়া নিৰ্দিষ্ট গতিত তেওঁ বিৱৰ্তন কৰি থাকে সেইকাৰণে অসমত যদি আমি স্যাটেলাইট ডাটা এটা বিচাৰোঁ যেনেকৈ মই আপোনালোকে ক'লোঁ যে উমৰাংচুত মাজত কয়লা দুৰ্ঘটনা হ'ল আপোনালোকে আমাক কৈ আছে মই এটা বিধানসভাত ৰিপ্লাই দিম এই গোটেই ৰেড হোল মাইনিংবিলাক ক্ৰিয়েট কৰা হৈছিল কংগ্ৰেছ চৰকাৰৰ দিনত কিন্তু এই ডেটাটো পাওঁতে মোক কিমান দিন লাগিলে 45 ডেজ কাৰণ মোৰ কোনো স্যাটেলাইট নাই বেলেগ স্যাটেলাইটক বিচাৰি আমি উলিয়াব লাগে যে সেই সময়ত কোনটো স্যাটেলাইট উমৰাংচুৰ ওপৰত আছিল যেটো স্যাটেলাইট উমৰাংচুৰ ওপৰত আছিল তাৰ পৰাহে মই ডাটাখিনি পাম যে এই এক্সিডেন্ট হোৱা দিনটোত আকাশৰ ওপৰত সেই দিনটোত কোনটো স্যাটেলাইট আছিল যদি এটাও স্যাটেলাইট নাছিল আমি একো ডেটা নাপাম সেই কাৰণে আমাৰ নিজৰ ভৌগোলিক সীমাবদ্ধতাৰ ভিতৰত আমাৰ যদি এটা স্যাটেলাইট থাকে প্ৰতিদিনে যদি স্যাটেলাইটটো কৰিমগঞ্জৰ ফালে গৈ থাকে শ্ৰীভূমিৰ ফালে যায় মানকাছাৰৰ ফালে যায় বিদেশী আহিলে আপুনি গম পাব যদি প্ৰতিদিনাই স্যাটেলাইটটো ঘূৰি ফুৰে বানপানী অহাৰ আগতে নদীত অৰুণাচলত নদীৰ পানীটো স্যাটেলাইটে বহুত দিন আগতে দেখা পাব সেই কাৰণে আমি অসমৰ এটা নিজৰ কৃত্ৰিম উপগ্ৰহ এটা আমি লঞ্চ কৰিব খুজিছো ইছৰোৰ লগত কথা পাতি প্ৰাৰম্ভিক আলোচনা হৈছে কিন্তু বাজেটত যেহেতু ইট উইল কষ্ট এৰাউণ্ড 450 to 500 crores আমি বাজেট প্ৰভিজন কৰিছো আৰু এই বছৰত আমি সেই দিশত আগুৱাই যাম এইটো আপোনাৰ মানসিকতা মই কোনজন মানুহক কিনিব খুজিলে আপুনি কওক আপোনালোকে কৈছিল কৰ্মচাৰীক OPS দিব লাগে আপোনালোকে নিজৰ কথাবোৰ নিজেই পাহৰি যায় আপোনালোকে পেপাৰত লিখি থাকে এইবোৰ কথা দুখিয়া পজা দুখিয়া ঘৰ আপোনালোকে লিখা কথাবোৰ কৰিলে আকৌ আপোনালোকে প্ৰশ্ন খুদে আপুনি কোন পেপাৰ তো ND24 এইবোৰ বাতৰি দেখুৱাই থাকে যে OPS নাই আমাৰ চিকিৎসা বেয়া নাই এইবিলাকতো আপুনিয়ে কৈ থাকে আৰু আপুনি যদি ND24 এনেকুৱা কৰে অৰুণোদয় হিতাধিকাৰীবিলাকে আপোনাৰ টিভি চোৱা বন্ধ কৰি দিব TRP কমি যাব না কোনো সেইকাৰণে কংগ্ৰেছ UDFক অৰুণোদয় মানে ভোট নিদিয়ে ইলেকশ্যন হাৰি থাকে এতিয়া আপোনাৰ টিভিটো আপুনি এনেকুৱা লাইনত লৈ যাব খুজিছে নেকি কংগ্ৰেছ আৰু UDFক আপুনি আপোনাৰ টিভিটো কংগ্ৰেছ UDF কৰিব খুজিছে নেকি বিজেপিৰ প্ৰতি থাকক TRP বাঢ়িব কাৰণ অৰুণোদয় হৈ গ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা হৈ গ'ল অসমৰ গোটেই মানুহখিনিতো বিজেপিৰ লগত আপোনাৰ টিভিটো যদি বাংলাদেশত চলাব লাগে আমাৰ বিৰুদ্ধে কওক যদি অসমত চলাব লাগে আমাৰ সপক্ষে ক'ব লাগিব আৰু এইকাৰণে আমাৰ সপক্ষে কোৱা টিভি TRP বেছি হয় নহয় যোনে বিজেপিৰ সপক্ষে ক'ব তাৰ TRP বাঢ়িব যোনে বিজেপি বিপক্ষে ক'ব তাৰ TRP কমিব কাৰণ মানুহটো আমাৰ লগত UDF কংগ্ৰেছৰ লগত ক'ত মানুহ আছে তেওঁলোকে মহিলাক ইমান দিন আছক যোৱাকালি কংগ্ৰেছৰ সংসদ গৌৰৱ গগৈ কৈছে যে 10,000 টকাটো মহিলাবিলাকক নিদিলে মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত এতিয়া মই 1 তাৰিখৰ পৰা দিম বুলি কওঁতে তেওঁ কৈছে হিতাধিকাৰী সৃষ্টি কৰিছিল তুমিয়ে কিয় কথাটো উলিয়ালা আজি যদি মই দুমাহ অৰুণোদয় বন্ধ কৰি দিওঁ কংগ্ৰেছৰ পৰা সুধি লওকচোন হুলস্থুল কৰিব নে আপোনাৰ কথা মতে মই মানি ললো অহা মাহত অৰুণোদয় নিদিওঁ ND24ৰ কথা মতে হ'ব যোনে মোক সোধে মই কম যে ND24 কৰাৰ কাৰণে বন্ধ কৰি দিছো তাকত আছে না অখিল গগৈ কোৱা মতে মই বন্ধ কৰি দিম তাক সুধিব তাকত আছে নেকি শিৱসাগৰত অৰুণোদয় মই দুমাহ বন্ধ কৰি দিওঁ অখিল গগৈ বানপানীতকৈও দূৰতে উৰি গুচি যাব বানপানী স্পীড কম হ'ব অখিল গগৈ উৰুৱাই লৈ যোৱা স্পীডটো বেছি হ'বগৈ এইবিলাক যি কথা ক'লে
মানুহৰ শত্ৰু বুলি প্ৰমাণিত হয় সেই কথা ক'ব নালাগে ইমান দুখীয়া মানুহে 1250 টকা পায় দুখীয়া মানুহকেইটাৰ প্ৰতি ইমান কিয় চকু আগতেতো অখিল গগৈ চকু লুহিয়া টুহিয়াৰ লগত আছিল আজিকালি চকু অৰুণোদয় হিতাধিকাৰীৰ লগত হৈ গ'ল তাৰমানে সেইবিলাকৰ লগত কম্প্ৰমাইজ হৈ গ'ল এটা 1250 টকাৰ পৰাতো কমিশ্যন দিব নোৱাৰে সেইকাৰণে সেইকেইটাৰ পিছত লাগি থাকে এইটো কিবা যুক্তি হ'ব পাৰে নেকি ইমান ভাল আঁচনি দেখাৰ পিছতো তেওঁ এই অৰুণোদয় কেইটাই চকুত পৰিল হয় নহয় চাই ল'ব যদি ND24 বিচাৰে মই বন্ধ কৰি দিম আৰু কিবা আছে নাই ঠিক আছে ধন্যবাদ